হ্যালো এভরিওয়ান, গুড মর্নিং। আমি আহিছো আজি ডিব্ৰুগড়। অফিসৰ বস আহিছে, তো এফালে ষ্টাৰ্টিং হৈছে ড্ৰয়িং কম্পিটিশ্যন, এফালে প্ৰাইজ ডিষ্ট্ৰিবিউচন কৰিছে। এইফালে আমাৰ কিন্তু মানে ভিডিঅ' নহ'ল, কৰিছিলে মোৰ তাত নাই, মানে দিবলৈ নোৱাৰিলো। আৰু এইফালে আমাৰ লাঞ্চ, লাঞ্চত আছিলে পোলাও, নান আছিলে, বাটাৰ নান, চিকেন আছিলে, পোলা আৰু কি আছিলে, পনীৰ আছিলে। একচুৱেলি ব্ৰেকফাষ্টটো মই মানে ভিডিঅ' কৰা নহ'ল, মই ভিডিঅ'টো নকৰোঁ বুলি ভাবিছিলোঁ। তাত মই মানে ভিউটো ইমানেই ধুনীয়া দেখি পালোঁ নহয়, সেইটো কাৰণে এনেই কৰি দিলোঁ আৰু। তো এইফালে লাঞ্চ কৰি মেলি এইফালে চিলড্ৰেনৰ ফালে আহিলোঁ। কি ধুনীয়া নহয়, আপোনালোকে তাত মানে খেলিবলৈ বহুত ভাল হ'ব, যাৰ যাৰ ল'ৰা ছোৱালী আছে, বহুত ধুনীয়া। আৰু ভিউটো মানে বহুত ধুনীয়া, বহুত ডাঙৰ স্পেচ হয়, ঠাইটো ধুনীয়া, কিন্তু খানাটো মই একদম ৰেটিং ভাল নিদিম, খাই বহুত বেয়া লাগিলে, একো টেষ্ট নাপালোঁ, তাতে ঠাণ্ডা হৈ গ'ল। চ' মানে দেখিবলৈ ধুনীয়া বুলি ক'ম আৰু। ন ভিডিঅ'টো মানে মই আধাৰ পৰা ষ্টাৰ্ট কৰিছোঁ, প্ৰথম ষ্টাৰ্টিংখিনি নকৰিলোঁ। একচুৱেলি ফেমিলি ডে পাতিছিলে, ফেমিলিৰ লগত টাইম স্পেণ্ড কৰিবলৈ গৈছিলোঁ, নকৰোঁ বুলি ভাবিছিলোঁ। আৰু তাতে ফাৰ্ষ্ট চবকে লগ পাইছোঁ, ইণ্ট্ৰডিউচ হৈছোঁ। এনেই মোবাইলটো ওলাই থাকিলে বেয়া লাগে ন, সেইটো কাৰণে সেইটো কাৰণে আপোনালোকক এনেই শ্বৰ্ট ক্লিপ কেইটামান দেখাই দিছোঁ। এতিয়া ভয় হ'ল, মই ক্লিয়াৰ নহ'বও পাৰে। বহি মেলি আকৌ ইভিনিঙত এনেই অকণমান ডান্স চান্স কৰিলোঁ, কৰি মেলি এতিয়া ঘৰলৈ চবেই উভতিছোঁ। বেছি ভাল লাগিলে, খুব এনজয় কৰিলোঁ, ডান্স কিছু কৰিলোঁ কিন্তু দিয়াহে নহ'ল, সেইটো কাৰণে ঘৰ পালোহি। এতিয়া মানে 9:15 হৈছে, এতিয়া পাইছোঁহি। আমি একচুৱেলি গৈছিলোঁ ডিব্ৰুগড়, মানে উৎপলেটৰ অফিচৰ বছ আহিছিল ডিব্ৰুগড়লৈ। চ' ফেমিলি ডে আছিলে, তাতে গৈছিলোঁ। মানে ব্লগটো বনাওঁ নবনাওঁকৈ বনালোঁ, চ' আপোনালোকক কোৱা নহ'ল, এতিয়া কৈছোঁ। তেন্তে আহি আছোঁ নেক্সট ব্লগ লৈ। যদি ভাল পালে প্লিজ লাইক এটা কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব, যিসকলে নতুনকৈ চাইছে মোৰ ভিডিঅ'বোৰ। আৰু তোন এফালে গুড নাইট কৈ দিয়া। অঁ তুমি আৰু মই আকৌ বাই, গুড নাইট কৈ দিয়া। গুড নাইট মা।